আৰম্ভ হল জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱ। জামুগুৰিয়া ৰাইজৰ হৃদয়ৰ স্পন্দন স্বৰূপ বাৰেচহৰীয়া ভাওনাক লৈ জামুগুৰিহাটত এতিয়া উৎসৱমুখৰ পৰিৱেশ। কিছু সময়ৰ পিছতেই ভাওনা মহোৎসৱৰ বিশাল সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিব অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। বৰভগীয়া গাঁৱৰ নামঘৰৰ পৰা পকামোৰা পথাৰলৈকে প্ৰায় 4 কিলোমিটাৰ পথ অতিক্ৰম কৰিব এই শোভাযাত্ৰাই। বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিয়ে ঠাই পাব এই শোভাযাত্ৰাত। আজিৰ পৰা আৰম্ভ হ'ব বাৰেচহৰীয়া এই ভাওনা আৰু আগ্ৰহাইছোঁ এখন সভাত তুষাৰ হাজৰিকা ৰিপৰ্ট। আজিৰে পৰা জামুগুৰিহাটত অনুষ্ঠিত হৈছে ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ সাংস্কৃতিক অনুষ্ঠান বাৰেচহৰীয়া ভাওনা। আৰু বাৰেচহৰীয়া ভাওনাৰ প্ৰথম কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা আৰু কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বাৰেচহৰীয়া ভাওনা অনুষ্ঠিত হোৱা পকামোৰা পথাৰত। আৰু সহযোগী নিৰ্বাণে ইয়াৰ পৰিৱেশ দেখুৱাব। আচলতে পুৱাই দেখিবলৈ পোৱা গৈছে যে এই যি পকামোৰা পথাৰ, সেই পকামোৰা পথাৰত লোকে লোকাৰণ্য হৈ পৰিছে। আৰু কাৰণ কিছু সময়ৰ পিছতেই যি বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা, সেই বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা ইয়াত আৰম্ভ হ'ব। তাৰ পিছতে আচলতে শোণিতপুৰৰ উপায়ুক্তই প্ৰদৰ্শনীৰ দ্বাৰ মুকলি কৰিব। আৰু ক'ব লাগিব যে যি শংকৰী কলাকৃষ্টিৰ যি স্মৃতিসৌধ হিচাপে এই বাৰেচহৰীয়া ভাওনা আচলতে চিহ্নিত হৈছে, সেই বাৰেচহৰীয়া ভাওনাৰ যি গৌৰৱ, সেই গৌৰৱ আচলতে এই 226 বছৰীয়া গৌৰৱ উজ্জ্বল যি ইতিহাস, এই ইতিহাসে এতিয়া দেখিবলৈ পোৱা গৈছে যে সকলোৰে আচলতে মন চুই গৈছে। আৰু এইবেলি যথেষ্ট সংখ্যক লোকৰ বাৰেচহৰীয়া ভাওনাত সমাগম হ'ব বুলি ইতিমধ্যে উদ্যোক্তাসকলে আশা প্ৰকাশ কৰিছে। এই মুহূৰ্তত বাৰেচহৰীয়া ভাওনা সমিতিৰ কাৰ্যকৰী সভাপতি ভৱ গোস্বামীদেৱ আমাৰ লগত উপস্থিত আছে, আপোনাৰ কাষলৈ আহিছোঁ। আজি প্ৰথম দিন, ইতিমধ্যে বাৰেচহৰীয়া ভাওনা আজিৰ পৰা আৰম্ভ হৈছে বুলি ক'ব পাৰি, কি কি কাৰ্যসূচী আছে? আজি 6 মাৰ্চ ফাগুন মাহৰ পূৰ্ণিমা উৎসৱ, ফাকুৱাও একেলগতে। এই পূৰ্ণিমাতে বাৰেচহৰীয়া ভাওনাৰ পূৰ্বৰ পৰম্পৰা অনুসৰি আজিৰ পৰা বাৰেচহৰীয়া ভাওনা আমাৰ আৰম্ভ হ'ব। প্ৰথম কাৰ্যসূচী হৈছে শোভাযাত্ৰা আৰম্ভ হ'ব, বৰভগীয়াৰ পৰা আৰম্ভ হ'ব। এই শোভাযাত্ৰা উন্মোচন কৰিব অসমৰ বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াই, আৰু তেওঁৰ লগতে প্ৰমোদ বৰুৱা আদি কেইবাজনো বিশিষ্ট লোক উপস্থিত থাকিব। সেই শোভাযাত্ৰা প্ৰায় 4 কিলোমিটাৰ বিশাল শোভাযাত্ৰাত অসমৰ যিমানবিলাক জাতি জনগোষ্ঠী আছে সকলোৱে অংশগ্ৰহণ কৰিব। ধৰ্মীয় শোভাযাত্ৰাও হ'ব আৰু গুৰুজনাৰ যি সৃষ্টি সিংহাসন, সেই সিংহাসন আমি আগবঢ়াই লৈ আহিম, আহি ইয়াত প্ৰৱেশ কৰিব। তাৰ আগে আগে মহেন্দ্ৰ ভূঞাদেৱে, এগৰাকী জ্যেষ্ঠ নাগৰিক, তেখেতে এই ক্ষেত্ৰ উন্মোচন কৰিব। তাৰ পিছত সিংহাসন প্ৰতিষ্ঠা হ'ব। তাৰপিছত 2টা বজাত স্মৃতি এই প্ৰদৰ্শনীৰ দ্বাৰ উন্মোচন হ'ব। আৰু এই প্ৰদৰ্শনীৰ দ্বাৰ উন্মোচন কৰিব আমাৰ আটাইতকৈ প্ৰিয় আৰু যিজনে আমাৰ গোটেইবোৰ কাম কৰি দিছে, সেই শোণিতপুৰ জিলাৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰ ডাঙৰীয়াই। আমি গৌৰৱেৰে সেইখনটোলৈ বাট চাইছোঁ, কাৰণ এইবাৰেই প্ৰদৰ্শনী ইমান সুন্দৰ আৰু বিশাল ৰূপত উদ্ভাসিত হ'ব, সেইটো এতিয়ালৈকে হোৱা নাছিলে। আৰু যথেষ্ট গুৰুত্বপূৰ্ণ কাৰ্যসূচী তাত সংযোগ কৰা হৈছে। আমি আশাবাদী যে সকলোৱে চাই অতি আনন্দ লাভ কৰিব। তাৰ পাছত সন্ধ্যা গন্ধোৎসৱ হ'ব। গন্ধোৎসৱত ভাওনাৰ আগদিনা যিখিনি ধৰ্মীয় ৰীতি নীতিৰে গীত গোৱা আদি কৰিব লাগে, এইখিনি গোটেইখিনি কৰি আমি সকলোৱে সেৱা সৎকাৰ জনাই বৰ আখৰা কৰি গন্ধোৎসৱৰ কাৰ্যসূচী আমি সমাপন কৰিম। আজি আপোনাৰ হেৰি অনুষ্ঠিত হ'ব শোভাযাত্ৰা, তাত কি কি কিহে কিহে স্থান পাব? তাত প্ৰথমতে থাকিব ভাগৱত, যিহেতু আগবঢ়াই আনিব, সেইকাৰণে প্ৰথমতে গায়ন বায়নৰ যোৰা বৰভগীয়া গাঁৱৰ তেওঁলোকে আনিব। তাৰপিছত গৰুণ্ড থকা এখন ৰথ, বিষ্ণুৰ কৃষ্ণৰ বাহন গৰুণ্ড, এই গৰুণ্ডই অনা ৰথখনত গুণমালা ভাগ আহিব। তাৰপিছত ভাগৱত পাঠ চলি থাকিব। তাৰপিছত মহিলাসকলৰ নাম, আৰু তাৰপিছত আমাৰ এই অঞ্চলৰ যিমানবিলাক জাতি জনগোষ্ঠী আছে, সকলো মিচিং, চাহ, এই সকলোৰে প্ৰতিনিধিত্বমূলকভাৱে এই শোভাযাত্ৰাটো প্ৰায় 2 কিলোমিটাৰ দীঘল শোভাযাত্ৰা হ'ব। তাত হাজাৰ হাজাৰ মানুহে অংশগ্ৰহণ কৰিব। আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে গুৰুজনাৰ আদৰ্শৰ গোটেই কথা বতৰাবিলাক যাতে সুন্দৰকৈ পৰিস্ফুট কৰিব পাৰোঁ, এই চেষ্টা আমাৰ চলিছোঁ। আৰু সকলোৰে আগত আমাৰ সভাপতি পদ্ম হাজৰিকাৰ ৰামু নামৰ হাতী আগত থাকিব।
হয়, ধন্যবাদ জানাইছো। এই আছিলে বারেচহরিয়া ভাওনা উদযাপন সমিতির কার্যকরী সভাপতি, আর আমি দৃশ্য দেখাই আছো। আজি কিছু সময় পিছতে এই যারেরোহনিয়া সাংস্কৃতিক শোভাযাত্রা সেয়া অনুষ্ঠিত হব, আর আমি এই ভিতরের পরিবেশ দেখাইছো। খোলা সমূহ ইতিমধ্যে সম্পূর্ণ হয়েছে। আজি যেহেতু ভাওনা অনুষ্ঠিত নহয়, আজি কেবল গন্ধোৎসব, সেই গন্ধোৎসবহে আসলে ইয়াত অনুষ্ঠিত হব। আর কাইলের পর আসলে দুদিনিয়াক এই যাওনা, সেই ভাওনা দুদিনিয়াক ইয়াত অনুষ্ঠিত হব। আর 21খন খোলাত সর্বমুঠ 42খনক ভাওনা ইয়াত অনুষ্ঠিত হব। আর কিছু সময়ের পিছতে আজির যথম কার্যসূচী সাংস্কৃতিক শোভাযাত্রা, সেই সাংস্কৃতিক শোভাযাত্রা অনুষ্ঠিত হব। ধুবুরী গৌরীপুরত কর বৃদ্ধিক সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়া। গৌরীপুর পৌরসভার দ্বারা নির্ধারিত অস্বাভাবিক কর জাপি দিয়ার বিরুদ্ধে জাঙ্গুর খাই উঠেছে নগরবাসী। বর্ধিত গৃহ কর বাতিল, প্রধানমন্ত্রী আবাস গৃহ সম্পূর্ণরূপে করমুক্ত করা আদি বিভিন্ন দাবীত অহা 9 মার্চত ধর্ণা কার্যসূচী রূপায়ণ করার হুঙ্কার রাইজর। ইফালে কর বৃদ্ধির আজব কাণ্ডক দেওবারে গৌরীপুর নাগরিক সুরক্ষা মঞ্চের উদ্যোগত এখন প্রতিবাদী সভাও অনুষ্ঠিত হয়। দামটো এতিয়ালৈ কিনো চাওক, মিউনিচিপালিটিত টেক্স কিমান বাড়াব কিমান কমাব এই অধিকাৰ মিউনিচিপালিটিৰ, আৰু এই অধিকাৰটো মই তেওঁলোকৰ পৰা কাঢ়ি ল'ব নোৱাৰোঁ। কমাব বঢ়াব এইটো তেখেতসকলৰ সিদ্ধান্ত, আৰু এই সিদ্ধান্ত মতে তেখেতসকলে কৰিব। আৰ্বান এফেয়াৰ্ছ মিনিষ্টাৰৰ কাম মিউনিচিপালিটিত ইণ্টাৰফেয়াৰ কৰা নহয়, মিউনিচিপালিটিক সবলীকৰণ কৰা।